Hello friends, আজি আমি 2x2 কিদৰে ফিটিং কৰা হয় কিদৰে সেটিং কৰা হয় তাৰ বিষয়ে আমি দেখাম আজি আমি ওপৰত নহয় আজি আমি তলতে আপোনালোকক সেটিংটো কৰি দেখাম কিদৰে কৰা হয় এইটো হৈছে আমাৰ মেইন জি এইটো আমাৰ 12 ফুট দীঘল থাকে এইটো আমাৰ তাঁৰৰ বনা হয় কিদৰে আমি সেটিং কৰা হয় তাৰ বিষয়ে আজি তলতে আমি দেখাই আপোনালোকক দিয়া হ'ব এইটো সহজ উপায় হয় আপোনালোকে ঘৰতে লগাব পাৰিব আৰু বন্ধুসকলে যদি শিকিবলৈ বিচাৰিছে তোমাৰ কিদৰে লগাই তাৰ বিষয়ে এতিয়া মই ডিটেইলছ দেখুৱাম ইয়াত তলতে আপোনালোক ভিডিঅ' দেখাম এইটো হৈছে আমাৰ কষ্টি এইটো হৈছে আমাৰ মেইনটি এই কষ্টিটো আমাৰ ইয়াত দেখিছে আপোনালোকৰ হুক আছে ইয়াতে আমাৰ ওপৰত আমি লগাব লাগিব ইয়াত এইটো এটা হোল আছে আপোনালোকে দেখি মন কৰিছে চাগে এইটো হোল আছে এইটো আমাৰ দেখিছে এইটো আমাৰ মেইনটি লগত আমাৰ কষ্টি আমি লগাই দিয়া হৈছে এইটো যিমান জোকাই থাকিলে বস্তুটো পৰি নাযায় আৰু এইটো লক চিষ্টেম গোটেইফালে আমাৰ লক আছে এইটো লগাই দিয়া লগালকে এইটো দেখিছে আপোনালোকে কৈ নপোৱা কেতিয়াও এইফালে আমাৰ এইটো আছে এইফালে আমি আন এটা মেইনটিৰ লগত আমি লগাব লৈছোঁ এইটো আপোনালোকক তলতে লগাই দিয়া হৈছে এইটো আমাৰ সম্পূৰ্ণভাৱে এটা কষ্টি লগাই দিলোঁ এটা 2 ফুট বাই 2 ফুট এইটো হৈছে 2x2 ইয়াৰ দুখুট আছে এই দুখুটে আমি এতিয়া কষ্টিটো লগাই যাব লাগিব এই কষ্টিটো এইদৰে লগাই গ'লে মানে আপোনালোকে চাই যাব মই তলতে কৰি আপোনালোকক দেখাই দিছোঁ এইটো দেখিছে এইটো এটা দুখুটীয়া ঘৰ হ'ব এতিয়া এইখন হৈছে আমাৰ AC বৰ্ড হয় এখন আমাৰ AC বৰ্ড লৈছোঁ আমি এই ঘৰটোৰ ভিতৰত আমি বহুৱাই দিম দেখিলে এইটো আমাৰ ঘৰৰ ভিতৰত বহিবলৈতো আমি তলতে আপোনালোকক কৰি দেখাইছোঁ আৰু এই মেইনলিটো কিদৰে ফিটিং কৰা হয় তাৰ বিষয়ে আপোনালোকক এইটো দেখিছে এটা হোল আছে ইয়াত আপোনালোকে তাঁৰ বান্ধিব পাৰে 1 মিটাৰ আঁতৰে 1 মিটাৰ আঁতৰে আপোনালোকে জীয়াই তাঁৰ নহ'লে মানে আপোনালোকে এলুমিনিয়াম তাঁৰ ব্যৱহাৰ কৰিব পাৰে আৰু এটা মই কথা আপোনালোকক দেখাই দিছোঁ এই বস্তুটো এতিয়া আমি আৰু এটা যদি মেইনটি লগাবলগীয়া হয় আমি এইদৰে লগাই ল'ব পাৰিম এই আপোনালোকে দেখিছে আমি কিদৰে লগাই দিয়া হৈছে কষ্টি আমি কষ্টি লগাই থোৱা হৈছে এইটো এটা আমাৰ ঘৰ হৈ গৈছে এইটো এটা দুখুটীয়া এটা ঘৰ হ'ল আমি আৰু এখন বোৰ্ড আপোনালোকক বহুৱাই দি দেখাই দিব লৈছোঁ এইটো আপোনালোকে চাই থাকিব এইটো আপোনালোকে দেখিলে কিদৰে আমি বহুৱাই দিলোঁ এই আপোনালোকে চব দিলে এইটো এটা AC বৰ্ড হৈছে এইদৰে আপোনালোকে তাঁৰ বান্ধি লগাই ল'ব পাৰি এইটো হৈছে সম্পূৰ্ণ তাঁৰৰ লগত ফিটিং থাকে আমি আৰু এটা ঘৰ বনাই ৰখাই দিছোঁ আপোনালোকক আমি দুফালৰ দুটা লগাই দিলোঁ আৰু দুটা লগাই দিলে মানে আপোনালোকে সম্পূৰ্ণ বুজি পাব ইয়াত দেখিছে এই যে কষ্টি আমি লিখি লৈছোঁ ফোনটো যদি আছে আমাৰ তেতিয়া লগাব লাগিব এইটো আপোনালোকে ভিডিঅ' চাই কামটো শিকিব পাৰিব সম্পূৰ্ণ প্ৰথমতে ঘৰতে এটা ৰুম টাইম কৰি যাব এইটো নিদিলে এইটো আমাৰ কাম হৈ গৈছে এখন দুখন তিনি চাৰিখন বৰ্ড এতিয়া আমি আৰু দুখন বৰ্ড আপোনালোকক লগাই দিম দুখন কিদৰে এতিয়া আপোনালোকে চাওকচোন আৰু এখন বৰ্ড লগাই দিছোঁ মই ইয়াত 2 নম্বৰ বৰ্ড এখন 2 নম্বৰ বৰ্ডখনো আপোনালোকক লগাই ৰখাই দিছোঁ ইয়াত দেখিলে আপোনালোকে আপোনালোকক লগাই ৰখাইছোঁ 4 নম্বৰ বৰ্ডখন আমি লগাইছোঁ 4 নম্বৰ বৰ্ডটো লগাই দিছোঁ আপোনালোকক লগাইছোঁ দেখিছে কিদৰে আমি লগাই দিছোঁ 4টা বৰ্ড হেল্ল' ফ্ৰেণ্ডছ এতিয়া আমাৰ ৱালটি লগাই থকা হৈছে ৱালটি লগাই থকাৰ পিছতে আমাৰ মেইনটি লগাম এতিয়া আপোনালোকে দেখিছে আমাৰ ৱালটিটো মাৰি থকা হৈছে মেচিনে ড্ৰিল মেচিনে আমি 35ৰ স্ক্ৰু আৰু গুটকা ইউজ কৰিছোঁ আমাৰ ৱালটিটো মাৰি হৈ যোৱাৰ পিছতে আমি তাঁৰ বান্ধিম আমি তাঁৰ ইউজ কৰিছোঁ এলুমিনিয়াম তাঁৰ ইউজ কৰিম আমি এই আপোনালোকে দেখিছে আমাৰ স্ক্ৰু মাৰি থকা হৈছে স্ক্ৰু মাৰি হোৱাৰ পিছতে আমি তাঁৰ বান্ধিম তাঁৰ বন্ধাৰ পিছতে আমি মেইনটি বান্ধিম তাৰপিছতে আমাৰ আহিব
কষ্টি লগোৱা কাম আপোনালোকে ইয়াত দেখিছে। এইখিনিতে এটা কথা কৈ থওঁ মই, আপোনালোকে ৱালটিটো মৰাৰ আগত আপোনালোকে সম্পূৰ্ণ জোখ মাখ কৰি লেবুল কৰি ল'ব। লেবুল কৰি ল'লে মানে ফিনিচিংটো বেছি ভাল আহে আৰু ছেটিং কৰিবলৈও কামবিলাক বেছি সুবিধা হয়। আমাৰ এতিয়া ৱালটি মাৰি হ'ব হৈছে। ইয়াত দেখিছে আপোনালোকে শেষ পৰ্যায়ত পাইছেগৈ। আমাৰ ৱালটি মাৰি হৈ যোৱাৰ পিছতে আমাৰ তাঁৰ বন্ধা কাম আৰম্ভ হ'ব। তাঁৰ আৰু মেইনটি এয়া আপোনালোকে দেখিছে তাঁৰটো আমাৰ বান্ধি থকা হৈছে। তাঁৰটোৰ লগতে আমি মেইনটিটোৰ লগতে আমি বান্ধি যোৱা হয়। এয়া তাঁৰটো জোখ লৈ আমাক কটা হৈছে আৰু দেখিছে what did happen to the last 10? I ran away with my life, fast forward, never turn back again. It's kind of funny that the more we pass time, the more we need to set them rewind. And 19 was the year I had to leave you, but now I'm seeing all the signs. Is this really happening? I can't believe it's true. I'm just as surprised as you. Is this really happening? I can't be too sure, but one day I'll be yours again. Life lessons come one in a dozen. The other 11 give something from nothing. I sit here looking for an answer. Maybe the biggest question was in the last chapter. You gave me the soul I have today. Without you I never could have moved away. But now I see what you teach. I do believe I always should have stayed. Yeah. Is this really happening? I can't believe it's true. I'm just as surprised as you. Is this really happening? I can't be too sure, but one day I'll be yours again. One day I'll be yours. One day I'll be yours. Life lessons come one in a dozen. The other 11 give something from nothing. Life lessons come one in a dozen. The other 11 give something from nothing. Life lessons come one in a dozen. The other 11 give something from nothing. Life changes just open the door. One thing's certain, I'll always be yours. Is this really happening? I can't believe it's true. I'm just as surprised as you. হেল্ল' ফ্ৰেণ্ডছ, আজি আমাৰ 2x2 চিলিঙৰ ফ্ৰেমিং ডাঙৰ কাম চলি আছে। ইয়াত আমাৰ এইফালে তাঁৰ বান্ধি আছে। আমি সম্পূৰ্ণ ডিটেইলছটো দেখাম ওপৰৰ পৰা। তাঁৰটো কিদৰে বন্ধা হৈছে, এইটো হৈছে আমাৰ এলুমিনিয়াম তাঁৰ ইউজ কৰিছে। তাঁৰটো আমি ওপৰৰ পৰা যিটো দিয়া হৈছে, এইটো দেখিছে আপোনালোকে। এইটো জইন হৈছে, এইটো আমাৰ মেইনটি। এইটো মেইনটি ইয়াত জইন কৰা হৈছে।